প্ৰশ্নবোধক আঁতৰিল, সমাধান আহিল, অন্ত পৰিল বিতৰ্কৰ। আজি সমাধান ওলাইছে, এতিয়া মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত ছাত্ৰ ছাত্ৰীসকলৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট একেই হ'ব, সকলো চাকৰি বাকৰি পঢ়া শুনা কৰিব পাৰিব। এই কথাটো আজি সমাধান সূত্ৰ ওলাল। দীৰ্ঘদিনৰ পৰা অনিশ্চয়তাত ভুগি থকা ছাত্ৰ ছাত্ৰীৰ বাবে স্বস্তিৰ নিশ্বাস। সকলো চৰকাৰী চাকৰিৰ বাবে বৈধ হ'ব মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ প্ৰমাণ পত্ৰ। যে অসম চৰকাৰৰ জাননীৰ যিটো 5 নম্বৰ দফা, যিটো দফাৰ জৰিয়তে এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট লোৱাৰ পিছত অসম চৰকাৰৰ অধীনৰ চাকৰি কৰিব নোৱাৰিব বুলি উল্লেখ কৰিছে, সেই অসম চৰকাৰৰ জাননীৰ 5 নম্বৰ দফাটো প্ৰত্যাহাৰ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। দ্বিতীয় কথাটো হ'ল যে এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিয়াৰ পিছত ছাত্ৰ ছাত্ৰীসকলে যিখন চাৰ্টিফিকেট পাব, যিখন মাৰ্কশ্বিট পাব, সেইখন শিক্ষা দীক্ষা চাকৰি বাকৰি সকলোৰ ক্ষেত্ৰত প্ৰযোজ্য হৈ থাকিব। বহু বাদ প্ৰতিবাদৰ অন্তত বৃহস্পতিবাৰে দিছপুৰত বহিল পৰীক্ষাৰ বিকল্প মূল্যায়ন সন্দৰ্ভত বৈঠক। মুখ্যমন্ত্ৰীৰে বৈঠকত বহিল ছাত্ৰ সংগঠনৰ নেতৃবৰ্গ। উপস্থিত শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ লগতে বিত্তমন্ত্ৰী অজন্তা নেওগ, মন্ত্ৰী ইউজি ব্ৰহ্ম। বৈঠকত ভাগ ল'লে আছু AJYCP এপছুৰ প্ৰতিনিধি আৰু শিক্ষা বিভাগৰ শীৰ্ষ বিষয়ায়ো। বৈঠকৰ অন্তত শিক্ষামন্ত্ৰীৰ গুৰুত্বপূৰ্ণ ঘোষণা। আজি বিতংভাৱে আলোচনা কৰাৰ পাছত সৰ্বসন্মত সিদ্ধান্তৰ মৰ্মে এই আমাৰ অধিসূচনাৰ 5 নম্বৰ দফাটো প্ৰত্যাহাৰ কৰাৰ সিদ্ধান্ত আজি গ্ৰহণ কৰা হয়। আজি মূল সিদ্ধান্তটো আছে যে আমাৰ পূৰ্বৰ অধিসূচনাৰ 5 নম্বৰ দফাটো আমি বাতিল কৰিছোঁ। এইবাৰৰ পৰীক্ষাৰ ফলাফলত নাথাকিব স্থান। এইবাৰ ষ্টেণ্ড নাথাকে, কিন্তু ষ্টাৰ আৰু ডিষ্টিংচনৰ ব্যৱস্থা বহাল থাকিব। পৰৱৰ্তী সময়ত শিক্ষকৰ যোগ্যতা নিৰ্ণয়ৰ ক্ষেত্ৰত বিশেষ পৰীক্ষা অনুষ্ঠিত কৰাৰ পৰিকল্পনা চৰকাৰৰ। সেবা CBSE সকলোৰে বাবে প্ৰযোজ্য এই নিয়ম। যে ভৱিষ্যতে যদি আমি টেট পৰীক্ষাকে ধৰি কলেজৰ শিক্ষকলৈকে যিসমূহ নিযুক্তি প্ৰক্ৰিয়া য'ত মেট্ৰিকৰ নম্বৰটো বা হায়াৰ ছেকেণ্ডেৰীৰ নম্বৰটো গ্ৰাহ্য কৰা হয়, এইটো যদি চৰকাৰে বিবেচনা কৰে তেতিয়াহ'লে অদূৰ ভৱিষ্যতে আমি এটা ইকুৱেলাইজিং এক্সাম বা সকলোকে যাতে সমান কৰিব পৰা যায় এটা বিশেষ পৰীক্ষা অনুষ্ঠিত অসম চৰকাৰে কৰিব পাৰে। এইটো কোনো সিদ্ধান্ত নহয়, মে বি বুলি কোৱা হৈছে, আমি হয়তো অনুষ্ঠিত কৰিম। আৰু যিটো প্ৰযোজ্য কেৱল হায়াৰ ছেকেণ্ডেৰী আমাৰ ছেবাৰ কাৰণে আৰু আমাৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ কাৰণে নহয়, সেইটো CBSE বা ICSE আন সকলো বোৰ্ডৰ এক্সাম, বোৰ্ড বা কাউন্সিলৰ এক্সাম বা যিসকল প্ৰাৰ্থী আছে তেওঁলোকৰ কাৰণেও সমানে প্ৰযোজ্য হ'ব। কিন্তু সেইটো সিদ্ধান্ত আমি পৰৱৰ্তী পৰ্যায়ত গ্ৰহণ কৰিম। অৱশ্যে এইবাৰৰ ফলাফলত সাংঘাতিক ধৰণৰ অমিল হ'লেহে তেনেকুৱা পৰীক্ষাৰ প্ৰয়োজন হ'ব বুলি মন্তব্য আছুৰ সভাপতি দীপাংক কুমাৰ নাথৰ। এইবাৰৰ পৰীক্ষাত যদি সাংঘাতিক ধৰণৰ এটা অমিল হোৱা ধৰণৰ ঘটনা ঘটে তেতিয়াহে হয়তো তেনেকুৱা ধৰণৰ কথা হয়তো আহিব পাৰে, কিন্তু হয়তো সেই কথাটো নাহিবও পাৰে। গতিকে এই মাৰ্কশ্বিটখন সকলো ধৰণৰ চাকৰি বাকৰি পঢ়া শুনা সকলো ক্ষেত্ৰতে প্ৰযোজ্য হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট বঞ্জিতৰ সহযোগত হিৰকজ্যোতি ডেকাৰ ৰিপৰ্ট, ইছান নিউজ।